Homosti. Wayanad Homosti ki hobo. Kun hobo Rahul Gandhi uttar khuri. Zagloi dia Congress or Abhyantarin mohalat byapok sorsa arambo hoise. Rajnoitik prekhapatotu sorsa arambo hoise je Raebareli aru Wayanad. Ei duita homostite joylab korar pisote Rahul Gandhi eta kunkhon akhon eribo ba kunkhon akhon dhoribo. Zagloi byapok jolpona kolpona arambo hoise rajnoitik prekhapatotu jehetu Congressok loi jene dhornor asolote ebar Bharatiya Janata Party jene dhornor teloke montobyo agbohaise tar kintu kompura ulota khobikhan ebar ফলাফল দেখিবলৈ পোৱা গ'ল যত দুইখনকৈ আসনৰ ইতিমধ্যে ৰাহুল গান্ধীয়ে জয়লাভ কৰিলে যত ৰাহুল গান্ধীক বিভিন্ন উপনাম দিয়া হৈছিল বা তেওঁৰ যি যাত্ৰা আছিল ৰাহুল গান্ধীৰ সেই যাত্ৰাক লৈ যথেষ্ট আসলে সমালোচনা কৰিছিল বহুজনে বিভিন্ন জনে কৈছে কিয়া কেৱল মাত্ৰ এটা চকুৰ চমক বা সকলো এটা কৌশল হে কিয়া ৰাইজৰ মাজলৈ যোৱাতে বিভিন্ন তেওঁক আসলতে সমালোচনা কৰা কৰিছিল কত মন্তব্য কৰিছিল কিন্তু সেই ভাৰত জৰ যাত্ৰাৰ জৰিয়তে বিভিন্ন জনৰ মাজলৈ যোৱা ৰাহুল গান্ধীয়ে কিন্তু এবাৰ লোকসভা নিৰ্বাচনত তেওঁ অৱতীৰ্ণ হোৱা দুইখনকৈ আসনত বিপুল সংখ্যক ভোটত জয়লাভ কৰিছে এতিয়া এই ৰাইবেৰেলি আৰু ওয়ায়নাড এই দুইটা সমষ্টিক লৈ এতিয়া ৰাহুল গান্ধীয়ে কি সিদ্ধান্ত গ্ৰহণ কৰিব এতিয়া হেয়া চৰ্চাৰ বিষয় হৈ পৰিছে যে ওয়ায়নাড সমষ্টিতে থাকিব যেহেতু বিগত সময়ত কেৰালা ওয়ায়নাড সমষ্টিতে তেওঁ জয়লাভ কৰিছিল আৰু সাংসদ হিচাপে তেওঁ লোকসভালৈ নিৰ্বাচিত হৈছিল কিন্তু এবাৰ যোৱাবাৰ যেটো ৰাইবেৰেলি যেটো সমষ্টিতে স্মৃতি ৰাণী হাতত বিপুল সংখ্যক ভোটত পৰাস্ত হৈছিল Hey, Raebareli Homostit into Ebar, Rahul Gandhi, Bijoy Hahi, Mariboloi, Hokham Hol. Gotike, Hey Hahi, Zitu, Raebareli Teotas, Otesto, Takarasil, Bulicobolibota, Brihot, Potavana Siltia Homokot, Zer, Smitirani, Zikuraki, Homosolote, Cabinet Montreal Sil, Gotike, Smitirani, Huruite, Canada, Brahibo, Raebareli Homosit, Canada, Resort Asolote, Eta, Gandhi Porialor, Eta Durgo Asil, Raebareli Homosti, we got Homos, Gotike, Hey Betty, but Hey Durgo, Gandhi Porial, Nizor. মাজত কেনেদৰে ৰাখিব যত ৰাইবেৰেলি সমষ্টিক লৈ এনে ধৰণৰ ৰবাৰ্ট বাটৰ নামৰ চৰ্চালৈ আহিছিল যে তেওঁ কৈছিল যে সকলোৱে বিচাৰিছে যে কংগ্ৰেছৰ এগৰাকী শক্তিশালী প্ৰাৰ্থী তাৰ অৱতীৰ্ণ হওক গতিকে বহুতে প্ৰিয়ংকা গান্ধীৰ নামৰ চৰ্চালৈ আনিছিল গতিকে কোন হ'ব তাক কৈ ঠাকুতে ৰাহুল গান্ধীয়ে নিৰ্বাচনত অৱতীৰ্ণ হ'ল আৰু সেই সমষ্টিটোত আচলতে প্ৰাৰ্থীগৰাকী ঘোষণা কৰিবলৈ কংগ্ৰেছে যিখন তালিকা প্ৰস্তুত কৰিছিল সেই তালিকাখনটো যথেষ্ট তেওঁলোকে সময় লৈছিল যথেষ্ট তেওঁলোকে ভাবিছিল চিন্তা কৰিছিল আৰু সেই তালিকা প্ৰস্তুত কৰাৰ পিছত প্ৰকাশ যেতিয়ালৈকে কৰা হোৱা নাছিল বা Bharatiya Janata Party বা বিভিন্ন ৰাজনৈতিক দলে হক বা বিগত মহলে হক সমালোচনা যথেষ্ট সমালোচনা তেওঁলোক কৰিছিল কিন্তু গতিকে এবাৰ ৰাইবেৰেলি যেটো ৰাহুল গান্ধীয়ে জয়লাভ কৰিছে গতিকে হে হয়তো ৰাহুল গান্ধী এবাৰ ৰাইবেৰেলি যেটো গান্ধী পৰিয়ালৰ দুৰ্গ গান্ধী পৰিয়ালৰ ভেটি গতিকে হয়তো সন্দেহ কৰা হৈছে বা ভবা হৈছে যে এবাৰ ওয়ায়নাড সমষ্টি এৰি ৰাহুল গান্ধীয়ে ৰাইবেৰেলি সমষ্টি ৰাখিব গতিকে তেওঁ হয়তো ওয়ায়নাড সমষ্টি পদত্যাগ কৰিব গতিকে ওয়ায়নাড সমষ্টি কিমান দিনৰ ভিতৰত কৰিব লাগিব কিয়া আমি জনাইছো যে 14 দিনৰ ভিতৰত যি সংবিধানত যি লিখা আছে বা সংবিধানৰ যি দফা আছে সেই অনুসৰি যে 14টা দিনৰ ভিতৰত যিকোনো এখন তেওঁ এখন এৰিব লাগিব হয় ওয়ায়নাড এৰিব লাগিব ওয়ায়নাড সমষ্টি আৰু নহলে ৰাইবেৰেলি এৰিব লাগিব গতিকে যিকোনো এখন আখনতে 14 দিনৰ ভিতৰতে পদত্যাগ কৰিব লাগিব নিৰ্বাচন ফলাফল ঘোষণাৰ আৰু গতিকে সেই দিন সমাগত হৈ পৰিছে আৰু দুইখন আখনতে যদি ধৰি ৰাখিবতে বিচাৰে বা পদত্যাগ নকৰে তেতিয়াহলে কিন্তু এখনো আখন ৰাহুল গান্ধীয়ে নাপাব গতিকে সেই দুইখন আখনৰ 17 জুন আজি হেতু 14 জুন 17 জুন বেছি দিন নাই মাত্ৰ 3টা দিন আছে গতিকে 17 জুনৰ পূৰ্বে ৰাহুল গান্ধী এখন আখন এৰিব লাগিব গতিকে ৰাহুল গান্ধীয়ে যদি ওয়ায়নাড সমষ্টি এৰি দিয়ে গতিকে ৰাহুল গান্ধীৰ উত্তৰ কৰি কোন হ'ব ওয়ায়নাড সমষ্টি যেহেতু এখন আখন এৰি দিয়া পুনৰটা উপনিৰ্বাচন হ'ব গতিকে উপনিৰ্বাচনত এবাৰ আশা কৰা হৈছে বা সৰসা চলিছে যে কংগ্ৰেছ প্ৰাৰ্থী প্ৰিয়ংকা গান্ধী নাম গতিকে প্ৰিয়ংকা গান্ধী এবাৰ হয়তো ওয়ায়নাড সমষ্টিতে নিৰ্বাচনত অৱতীৰ্ণ হ'ব বুলি এনে ধৰণৰ এটা সৰসা আছে আৰু যেটো সোনিয়া গান্ধী উত্তৰ কৰি ৰাইবেৰেলি গতিকে ৰাইবেৰেলি সমষ্টি ৰাহুল গান্ধী নিজৰ হাততে ৰাখিব যেটো সোনিয়া গান্ধীয়ে সেই সমষ্টিতে প্ৰতিনিধিত্ব কৰি আছিল উত্তৰ কৰি হৈছে গতিকে ৰাইবেৰেলি প্ৰতিনিধি হৈছিল এবাৰ ৰাহুল আৰু জৰাৰ পিছত তেওঁ 12 জুনত ওয়ায়নাড সমষ্টিও পৰিভ্ৰমণ কৰিছিল ৰাহুল গান্ধী যেটো ওয়ায়নাড সমষ্টি তেওঁ বিপুল ভোটৰ জয়লাভ কৰিছিল আৰু সমষ্টিবাসী কৈছিল যে ৰাইবেৰেলি বা ওয়ায়নাড লৈ হোৱা উভয় সংকটৰ কথা উভয় সমষ্টিবাসী আনন্দিত হোৱাকৈ সিদ্ধান্ত ল'ব বুলি ৰাহুল গান্ধীয়ে প্ৰকাশ কৰিছিল যাতে তেওঁ ওয়ায়নাড সমষ্টি যদি এৰি দিয়ে গতিকে ওয়ায়নাড সমষ্টি তেওঁলোকৰ উত্তৰ খুৰিয়ে থাকিব গান্ধী পৰিয়ালৰ এগৰাকী সদস্য থাকিব বুলি তেওঁলোকক কথা দি আহিছিল বা ৰাহুল গান্ধীয়ে যি সিদ্ধান্ত গ্ৰহণ কৰিব সেই সিদ্ধান্ত দুইটা সমষ্টিৰ উপকৃত হোৱাকৈ সমষ্টিবাসী উপকৃত হোৱাকৈ তেওঁ সেই সিদ্ধান্ত গ্ৰহণ কৰিব বুলি ইতিমধ্যে ৰাহুল গান্ধীয়ে জনাইছিল আৰু Titia Rahul Gandhi Zita Wayanad Homosi, Bromon Corsil Titiato, Priyanka Gandhi, Ingrid Prodan Korea Hisil, so Rahul Gandhi Wayanad, Tinid Homic Soila, or Tatinilak, so Hosti Hara Butor, Bebot Hanata, Bipul Butot, Bipul Hanka, Bebot Hana Butor, Kidu Zoila of Corsil Logote, Raebareli, Rahul Gandhi Joila of Corsil Tinilak, Noboy Hazar Butor, Bebot Hanat Gutike, Prae, Sarila Horsorosri, Raebareli, Aru, Wayanad Homoset, Price, Sares, Tinilak Butor, Bebot Hanat, Zoila of Corsil Gotik, Bipul Hanka Butot, Zoila of Corsil Gotik, Hebabet, Hekota Gukona Corsil. দুইটা সমষ্টি বাকি ৰাইজৰ উপকৃত হোৱাকৈ গান্ধী পৰিয়ালে বা কংগ্ৰেছে এটা সিদ্ধান্ত গ্ৰহণ কৰিব গতিকে তেওঁ পাকে প্ৰকাৰে সোনিয়া গান্ধীৰ নামে এক প্ৰকাৰ তেওঁ কৈ গৈছে যেটো সোনিয়া গান্ধীকো ক্ষমা কৰিব প্ৰিয়ংকা গান্ধী কথা কৈ আহিছিল আৰু প্ৰিয়ংকা গান্ধীৰ কথা কৈ তেওঁ উল্লেখ কৰিছিল যে হয়তো প্ৰিয়ংকা গান্ধীয়ে ৱাইনৰ সমষ্টিত প্ৰতিনিধিত্ব কৰিব অৰ্থাৎ উত্তৰ পূৰ্ব হ'ব ৰাহুল গান্ধী প্ৰিয়ংকা গান্ধী আৰু যেটো সংখ্যালঘু বহুত প্ৰধান ৱাইনৰ সমষ্টিত এতিয়া যদি কংগ্ৰেছেও আকৌ নিৰ্বাচনী যুঁজত নামে গতিকে কংগ্ৰেছৰ প্ৰাৰ্থীৰ জয়লাভ কৰাৰ সম্ভাৱনা অধিক দেখিবলৈ পোৱা গৈছে আৰু এতিয়া কংগ্ৰেছ সভাপতি মল্লিকাৰ্জুন খৰ্গে নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতাৰ কথাৰ বাবে আহ্বান জনাইছে আৰু ৱাইনাৰ উপ নিৰ্বাচনত এতিয়া প্ৰিয়ংকা গান্ধীয়ে এক প্ৰকাৰ নিৰ্বাচনত অৱতীৰ্ণ হোৱাটো প্ৰায় চূড়ান্ত হৈ পৰিছে গতিকে নিশ্চয়কৈ 17 জুনৰ পূৰ্বে ৰাহুল গান্ধীয়ে পদত্যাগ কৰিব লাগিব এটা সমষ্টিৰ পৰা গতিকে সকলোৱে চৰ্চা কৰিছে যে ৱাইনাৰ সমষ্টি তেওঁ হয়তো নিজৰ লগত ৰাখিব যেহেতু ৰায়বেৰলি সমষ্টি গান্ধী পৰিয়ালৰ ভেটি গান্ধী পৰিয়ালৰ দুৰ্গ গতিকে আৰু এটা বিপুল ভোটৰ ব্যৱধানত ৩,৯০,০০০ গতিকে এটা বিপুল ভোটৰ ব্যৱধানত এটা বৃহৎ সংখ্যক ব্যৱধানত যেহেতু ৰায়বেৰলি সমষ্টিৰ পৰা ৰাহুল গান্ধীয়ে জয়লাভ কৰি আহিছে যথেষ্ট তেওঁলোকে প্ৰত্যাহ্বান সন্মুখীন হ'বলগীয়া হৈছিল কঠিন আসলে জুজখন বৰ সহজ নাছিল কিন্তু ৰাহুল ৰায়বেৰলি পুনৰ উদ্ধাৰ কৰাটো গতিকে কংগ্ৰেছে যেহেতু বিজেপিৰ Hakona Prapunorbar, Raebareli ever Nizor Hatolo Anise, Tinilak, Noboy Hazar Butar, Bebothanot, Joyla Force, Rahul Gandhi Gotike, Rahul Gandhi Hotu, Raebareli, Eri Dibo Nibisaribo, Hutorozunor Purbe, Hotu, Wayanad Homostit, Eri Dibo, Aru, Wayanad Homostit Ebar, Rahul Gandhi Utrokuri Hisabe, Priyanka Gandhi, Protitonita Korar, Hom Habana Odik, Aru Hutorozunor Purbe, Rahul Gandhi Econari, Econahon Eri, Econahon Eri Dibolagibo, Hom with Hanukuri, Sodhodina Pitorten, Econahon Eri Dibolagibo. গতিকে হেভাবে এতিয়া ৰাহুল গান্ধীয়ে কোনখন আসন ধৰিব কোনখন আসন এৰিব তাক লৈ ব্যাপক জল্পনা বা চৰ্চা আৰম্ভ হৈছে তাৰ মাজতে আমাৰ হাতৰ যি খবৰ বা জেনে ধৰণৰ চৰ্চা চলি আহিছে গতিকে নিউজ 18 ৰ সেই তথ্য অনুসৰি ৰাইবেৰলি সমষ্টি নিজৰ লগত ৰাখি ৱাইনাৰ সমষ্টি তেওঁ এৰি দিয়াৰ সম্ভাৱনা অধিক আৰু ৱাইনাৰ সমষ্টিৰ এবাৰ কংগ্ৰেছৰ প্ৰাৰ্থী হিচাপে প্ৰিয়ংকা গান্ধী নিৰ্বাচনী যুঁজত নমাৰ সম্ভাৱনা আছে